কৰিবলৈ আহিছোঁ, ট্ৰাইপড লগত লৈ আহিছোঁ, হেডফোন, খোৱা বস্তু, কেটলিটো ইয়াৰ পৰা দিছে, লগত আৰু কিতাপ লৈ আহিছোঁ, কিতাপ পঢ়ি পঢ়ি কটাব লাগিব এতিয়া, আৰু গান গাই গাই ডিবিটো কিমান চাবি, টিভি আছে, ফেচিলিটি চব আছে, এইটো ৰুমটো এ চি আছে, ফেন, অকলে অকলে কিতাপ পঢ়িম আৰু এতিয়া মই নিজৰ ভালপোৱা গানবিলাক গাই বিদ্যুতে থাকি হোটেলত আছোঁহি, বেল টিপি আছে আৰু ভাত খাইছোঁ, এতিয়া ভাত আহিছে নেকি খাবলৈ সময় আছে, ভাত আহিব ভাতখিনি বাহিৰত থৈ আনিব লাগিব, কাঁহীখন নিজে আখলাই ধুই বাহিৰত থ'ব লাগিব, উদিত দি উদি গানে সিহঁতে শিকিবলৈ পাম, সেই মকৰাকেইজনী মাৰা, সেই দুটা আকৌ বগাই বগাই তাত হেৰি জমা হ'বগৈ, কি হয় এইটো সৰুৱা হ'ল, চফা কৰিলা তলখন, তলডোখৰ তলডোখৰ তেতিয়াহে ভাল লাগিছে, চফা লাগিছে, হিচাপ কৰি দিছতো, টাইমটো মাৰি ভালদৰে হিচাপ কৰ, কি আনিছ সব বস্তু লৈ আহিছ, হিচাপ কৰ আৰু গৈ মই চাইনটো মাৰি দিম, হৈ যাব, ইমান হিচাপ কৰি দিম, এইবোৰ প্লাছ ছোৱালী লেন চিলেন এখন Thank you.
বাইদেউ ডিউটি করে আইছে কোভিড পেশেন্ট করব এবারটাই করব ডিউটি করে আইছে ইঞ্জেকশন দিয়ে আইছে ঠিক আছে পালস টেবুল প্রথম খোলা তাজক আছে না হেৰি পলিথিন তো আছে না আনিছিলো গুড মর্নিং আছে ছটা কমিলে দেই যাবারটো 17-18-19টালৈকে ডিউটি কৰিলোঁ এবাৰ বহুত কমিলে কমিব নে নকমে নেজানো কিন্তু ৰাস্তাত ক'ত কমিব ৰাস্তাত আহিছোঁ গাড়ীত মাস্ক কি জানি 10টাৰ ভিতৰত এটাই পিন্ধে কি নিপিন্ধে ডাউট বেছি হ'ব যেনহে লাগিছে নাই আকৌ আমি মিছামিছে ইমান কষ্ট কৰি ঘৰ পৰিয়ালে মানে ডিউটি কৰোঁ ন সিহঁতে এটা মাস্ক পিন্ধে একদম মানে এনেই ঘূৰি ফুৰিছে গোটেই ৰাস্তাত একো কমপ্লেইন নাই একদম কমপ্লেইন চাহ আনিলে নি আজি ব্ৰেকফাষ্ট কি দিব দুদিন লগত আৰু কি আছে কাম কৰি ল'বা দেই ৰাতিপুৱা তাৰপিছত যোগাৰ কৰিবা Oh.